নমস্কাৰ শিক্ষাৰ্থীসকল, আজি আমি পাঠসূচী 507 খণ্ড 2 বিদ্যালয় ব্যৱস্থাৰ অন্তৰ্গত শিক্ষক আৰু বিদ্যালয় এই শীৰ্ষক গুটি আলোচনা কৰিবলৈ লৈছোঁ। ইয়াৰ আগৰ পাঠত আপোনালোকে ঐতিহাসিক আইন অৰ্থাৎ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ অধিকাৰ আইন 2009 বিষয়ে জানিব পাৰিলে। শিক্ষাৰ উদ্দেশ্য হৈছে এটি শিশুৰ সৰ্বাংগীন উন্নতি। বিদ্যালয়ৰ কাৰ্যসূচীসমূহ পাঠ্যক্ৰমত সন্নিৱিষ্টই হওক বা পাঠ্যক্ৰমৰ সহযোগীয়ে হওক, শিশুৰ উন্নতি আৰু বিকাশেই এইবোৰৰ মূল উদ্দেশ্য। পৰিকল্পিতই হওক বা অপৰিকল্পিতই হওক, সকলো ধৰণৰ অভিজ্ঞতাই এই কাৰ্যসূচীসমূহৰ যোগেদি এটি শিশুৱে শিকিবলৈ পায়। ভাৰতবৰ্ষৰ বিদ্যালয়সমূহ সাধাৰণতে তিনি ধৰণৰ: শিক্ষাৰ স্তৰ অনুসৰি, পুঁজি অনুসৰি আৰু শিক্ষাৰ মাধ্যম অনুসৰি। এই তিনিটা ধৰণত ভাৰতৰ বিদ্যালয়সমূহক সাধাৰণতে ভগোৱা হয়। প্ৰথমতেই শিক্ষাৰ স্তৰ অনুসৰি বিদ্যালয়সমূহক দুই ভাগত ভগোৱা হৈছে, প্ৰাথমিক আৰু মাধ্যমিক। পুঁজি বা অনুদান অনুসৰি তিনি ভাগত ভগোৱা হৈছে, ব্যক্তিগত খণ্ডৰ চৰকাৰী সাহায্যপ্ৰাপ্ত আৰু চৰকাৰী খণ্ডৰ বিদ্যালয়। আৰু শেষত শিক্ষাৰ মাধ্যম অনুসৰি মাতৃভাষাৰ মাধ্যম আৰু ইংৰাজী ভাষাৰ মাধ্যম, এই দুই ভাগত আমাৰ বিদ্যালয়সমূহক ভগোৱা হৈছে। বিদ্যালয় যি ধৰণেৰে হওক, শিক্ষাৰ মূল উদ্দেশ্যত উপনীত হ'বলৈ হ'লে শিক্ষকসকলক নিযুক্ত কৰিবই লাগিব। বিদ্যালয় পদ্ধতি বা বিদ্যালয় ব্যৱস্থাত এজন শিক্ষকে মুখ্য ভূমিকা পালন কৰে আৰু সেয়ে শিক্ষাৰ্থীসকলৰ সৰ্বাংগীন উন্নতিত এজন শিক্ষকৰ প্ৰভাৱ অপৰিসীম। সেয়েহে শিক্ষাক্ষেত্ৰৰ লগত জড়িত সকলোবোৰ আয়োগ তথা সমিতিতে শিক্ষকৰ বৃত্তিগত বিকাশৰ বাবে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰাত গুৰুত্ব দিয়া হৈছে। বিদ্যালয় এখনৰ প্ৰয়োজন আৰু চাহিদাৰ ওপৰতেই নিৰ্ভৰ কৰিয়েই শিক্ষক এজনে নিজকে গঢ়ি তুলিব লাগে, কিয়নো বিদ্যালয়, শৈক্ষিক জ্ঞান, শিক্ষাৰ্থী, শিকন প্ৰক্ৰিয়া, এই সকলোবোৰ কথাৰ লগত সম্পৰ্ক থকাৰ প্ৰশ্নৰ উত্তৰ শিক্ষকজনেই দিব লাগে। চৌপাশৰ সমাজখনৰ সামাজিক, অৰ্থনৈতিক আৰু ৰাজনৈতিক পৰিৱৰ্তনৰ প্ৰতিও শিক্ষকজনেই জবাবদিহি হ'ব লাগে। এই মহান কৰ্মৰ প্ৰতি আপোনালোক আগ্ৰহী, আপোনালোকে শিক্ষকতাক নিজৰ বৃত্তি হিচাপে বাছনি কৰিছে, সেয়ে আপোনালোকে শিক্ষক এজনৰ বিভিন্ন ভূমিকাসমূহৰ বিষয়ে জনাটো অতি প্ৰয়োজনীয়। এখন দেশৰ শিক্ষা ব্যৱস্থাত শিক্ষকজনে মুখ্য ভূমিকা পালন কৰে, সেয়ে শিক্ষক হিচাপে আমি সকলোৱে শিক্ষকতাৰ বিভিন্ন দোষসমূহ জনাটো, বুজাটো আৰু এনে দক্ষ কৌশলী শিক্ষক হ'বৰ বাবে প্ৰয়োজনীয় গুণসমূহ আহৰণ কৰাটো নিতান্তই প্ৰয়োজনীয়। সেয়ে আমি আজি বিদ্যালয় ব্যৱস্থাত শিক্ষকৰ ভূমিকা, বৃত্তি হিচাপে শিক্ষকতাৰ বৈশিষ্ট্যসমূহ, শিক্ষকৰ বৃত্তিগত বিকাশৰ বাবে থকা কাৰ্যসূচীসমূহ, সৰ্বশিক্ষা আঁচনিয়ে বিদ্যালয় ব্যৱস্থাৰ বিকাশ ঘটাবলৈ গ্ৰহণ কৰা বিভিন্ন পদক্ষেপসমূহৰ বিষয়ে আলোচনা কৰিম। অৱশ্যে এই বিষয়ে জানিবলৈ হ'লে আমি বিদ্যালয় ব্যৱস্থাত অহা পৰিৱৰ্তনসমূহৰ বিষয়েও জানিব লাগিব। আগেয়ে শিক্ষা ব্যৱস্থা শিক্ষক কেন্দ্ৰিক আছিল, বিদ্যালয়সমূহত অনুশাসনৰ গুৰুত্ব বহুত বেছি আছিল, শিক্ষকসকলক ছাত্ৰ ছাত্ৰীয়ে ভয় কৰিছিল আৰু কোনো ধৰণৰ প্ৰশ্ন সুধিবলৈ সাহস নকৰিছিল। লাগিলে ই শিক্ষাৰ লগত জড়িত প্ৰশ্নই হওক বা আন দিশৰ লগত জড়িত প্ৰশ্নই হওক, আগেয়ে বোধ শক্তিতকৈ মুখস্থ বিদ্যাৰ ওপৰতহে বেছি গুৰুত্ব আৰোপ কৰা হৈছিল। কিন্তু আপোনালোকৰ দিনত এই শিক্ষক কেন্দ্ৰিক শিক্ষা ব্যৱস্থাৰ গুৰুত্ব কমি আহিছে আৰু শিক্ষাৰ্থী হিচাপে আপোনালোকে শ্ৰেণীকোঠাত অংশগ্ৰহণ কৰিবলৈ বা প্ৰশ্ন সুধিবলৈ নিশ্চয় সুবিধা লাভ কৰিছে। স্বাধীনতাৰ পিছৰে পৰা বিদ্যালয় স্তৰৰ শিক্ষা ব্যৱস্থাত যথেষ্ট বিকাশ সাধন কৰা হৈছে। ৰাষ্ট্ৰীয় শিক্ষানীতিৰ যোগেৰে সাৰ্বজনীন প্ৰাথমিক শিক্ষা, এই লক্ষ্যত উপনীত হ'বলৈও যত্ন কৰা হৈছে। 1880 চনৰ পৰা 1990 চন, এই 10 বছৰত অপাৰেশ্যন ব্লেকবোৰ্ড, শিক্ষাকৰ্মী প্ৰকল্প, মহিলা সমাখ্যা, জিলা প্ৰাথমিক শিক্ষা পৰিষদ আদি কাৰ্যসূচী হাতত লোৱা হৈছে। ইয়াৰ উপৰিও বিহাৰ শিক্ষা প্ৰকল্প, উত্তৰ প্ৰদেশ বুনিয়াদী শিক্ষা প্ৰকল্প, অন্ধ্ৰপ্ৰদেশ প্ৰাথমিক শিক্ষা প্ৰকল্প আদি ৰাজ্যকেন্দ্ৰিক কিছুমান বিশেষ প্ৰকল্পও হাতত লোৱা হৈছিল। জিলা প্ৰাথমিক শিক্ষা পৰিষদ, এই প্ৰকল্প সকলোৰে বাবে শিক্ষা, এই উদ্দেশ্যৰে মুকলি কৰা হৈছিল। 12খন ৰাজ্যৰ 72খন জিলাত প্ৰাথমিক শিক্ষাত শিশুকেন্দ্ৰিক শিক্ষা আৰু সকলোৰে অন্তৰ্ভুক্তি,
চাইল্ড সেন্টার্ড অ্যাপ্রোচ অ্যান্ড ইনক্লুসিভনেস ইন এডুকেশন, এই লক্ষ্য আগত রাখি এই প্রকল্পটি আরম্ভ করা হয়েছিল। 2002 সনত সর্বশিক্ষা অভিযান আসনি আরম্ভ করা হয় আর ইয়াক সার্বজনীন প্রাথমিক শিক্ষার ক্ষেত্র ভারতের ধ্বজাবহনকারী আসনি বলা হয় বা সার্বজনীন প্রাথমিক শিক্ষাত এইখন অতি গুরুত্বপূর্ণ আসনি বলে গণ্য করা হয়। ইয়ার ভিন ভিন উদ্দেশ্য সমূহ হল প্রাথমিক শিক্ষাত সকলোরে প্রবেশ সুনিশ্চিত করা, শিক্ষা সম্পূর্ণ নকরাক ছাত্র ছাত্রী যাতে বিদ্যালয় ত্যাগ নকরে তার বাবে যথাযথ ব্যবস্থা হাতত লওয়া, শিক্ষা ক্ষেত্রত লিঙ্গ আর সমাজের শ্রেণীভিত্তিক ব্যবধান দূর করা, ছাত্র ছাত্রীর শিকনের স্তরের উন্নতি সাধন করা ইত্যাদি ইত্যাদি। সর্বশিক্ষা অভিযানে ইয়ার লক্ষ্য সমূহ উপনীত হবর বাবে শিক্ষক আর ছাত্র ছাত্রীর বাবে বিভিন্ন আসনি হাতত লৈছে। বিনামূলীয় আর বাধ্যতামূলক শিক্ষার অধিকার আইনখনের কথা এই ক্ষেত্রে আমি উনুকিয়াব পাৰো আর ইয়াক প্রাথমিক শিক্ষার প্রচার প্রসার আর সার্বজনীনতার ক্ষেত্র ঐতিহাসিক আসনি বা বৈপ্লবিক আসনি বোলা হয়। এই বিষয়ে পিছে আজি আমি আজির পাঠত বিতংভাবে আলোচনা নকরো, কিয়নো ইয়ার আগর পাঠত আপনাদের এই আসনিখনের বিষয়ে বিশদভাবে পড়ি আহিছে। এই সকলবোৰ ব্যবস্থার ফলস্বরূপে প্রাথমিক শিক্ষাত নাম লগোৱা শিশুর সংখ্যা 82% বৃদ্ধি পালে যদিও ইয়াৰে 50% শিশুয়ে অষ্টম শ্রেণী পোৱাৰ আগতেই বিদ্যালয় এৰে। পাঠ্যক্রমের গাঁথনি আর পরিবেশ অর্থাৎ ছাত্র ছাত্রীর ব্যক্তিগত আর সামাজিক প্রয়োজনের মাজত সামঞ্জস্য নথকাটো ইয়ার একটা কারণ হিসাবে গণ্য করা হয়। এজন শিক্ষক হিসাবে আমার বাবে এটা একটা ডাঙর প্রত্যাহ্বান। শিক্ষক হিসাবে আমি কেনে ধরনের পরিস্থিতির সম্মুখীন হব লাগে এই বিষয়ে আমি অল্প মনত পেলাওছুন। সকলো শিশুকে বিদ্যালয়ত নামভর্তি করা আর বিদ্যালয়ত উপস্থিত থাকিবলৈ আগ্রহী করা, বিদ্যালয়ের গুণগত মানদণ্ড বৃদ্ধি করা, নির্দিষ্ট সময়সূচীর ভিতর পাঠ্যক্রম সম্পূর্ণ করা, অবিরত আর সামগ্রিক কন্টিনিউয়াস এন্ড কম্প্রিহেন্সিভ মূল্যায়নের সহায়ত ছাত্র ছাত্রীর শিক্ষার অগ্রগতির খতিয়ন লওয়া, বিদ্যালয় ব্যবস্থাপনা সমিতির সদস্য হিসাবে সম্প্রদায়ের সহিতে কাম করা আর নির্দিষ্ট সময়ের মূরে মূরে অভিভাবকক লগ করা, লড়া ছোৱালীৰ অগ্রগতির বিষয়ে তেওঁলোকক অবগত করা আর ছাত্র ছাত্রীর বুদ্ধি আর বিকাশত তেওঁলোকক জড়িত করা। শিক্ষকতার উপরও শিক্ষকজনে সম্প্রদায়ের লোকসকলের সম্পর্ক রাখব লাগে যাতে লড়া ছোৱালীহতক নিয়মিতভাবে বিদ্যালয়লৈ পঠিয়ায়। শিশুর সর্বাঙ্গীন বিকাশ বিশেষক শিশুর সম্ভাবনা আর প্রতিভা চিনাক্ত করে তাক সযতনে প্রতিপালন করা 2009 সনের আসনিখনে গুরুত্ব আরোপ করেছে। নব আবিষ্কার আর জ্ঞানের অন্বেষণক কেন্দ্রবিন্দু হিসাবে শিশুকেন্দ্রিক শিক্ষণ শিকন প্রক্রিয়া গড়ি তোলাত এই আসনিসমূহে গুরুত্ব দিছে। ভয় সংশয় মানসিক আঘাত উদ্বেগ আদিরপর শিশুহতক আঁতরাই রখা আর নিজস্ব মনোভাব স্বতঃস্ফূর্তভাবে প্রকাশ করার বাবে যত্ন লওয়াটো গুরুত্ব আরোপ করা হয়েছে। যতদূর সম্ভব শিক্ষার মাধ্যম মাতৃভাষা হওয়াটো এই আসনিয়ে গুরুত্ব দিছে। এনে পরিস্থিতিত আগতক এজন শিক্ষকর ভূমিকা তথা করণীয় বিস্তৃত আর বহুমুখী হয়ে পড়ছে, সেয়ে সকলো স্তরত শিক্ষকর বাবে বৃত্তিমূলক প্রশিক্ষণ শিক্ষকতা আরম্ভ করার আগতেই হোক বা শিক্ষকতা করে থাকা কালচোয়াতেই হোক প্রয়োজনীয় হয়ে পড়ছে। রাষ্ট্রীয় পাঠ্যক্রম রূপরেখা 2005 শিক্ষণ শিকন প্রক্রিয়াত গঠনমূলক পদ্ধতি গ্রহণ করার কথা কোয়া হয়েছে। এই ক্ষেত্র শিশু এটির শিকন প্রক্রিয়াত শিক্ষকর ভূমিকা এজন সহায়কারীর এজন পথ প্রদর্শকর, শিশুটির জ্ঞান গঠন প্রক্রিয়াত সহায় করে আর ভাবনা শক্তিক অনুপ্রাণিত করে। শিশু এটিয়ে তার ঘর সমাজ আর সাংস্কৃতিক পরিবেশের যি শিকে শিক্ষকজনে সেই শিকনখিনি পাঠ্যক্রমের শিকনের সংযোগ করবেন। শিশুয়ে করবা সর্বাঙ্গীন বিকাশের বাবে শিক্ষার গঠনমূলক পদ্ধতিক শিক্ষকর দায়িত্ব হয়েছে শিশুটিক আবিষ্কার করবলে শিকিবলে আর বিকশিত হবলে একটা সুস্থ সবল পরিবেশ বা সুবিধা প্রদান করা। এই সকলবোৰৰ বাবে শিক্ষকজনের পাঠ্যক্রম শিক্ষণের বিষয়বস্তু শিক্ষানীতি বা শিক্ষা বিজ্ঞান
আদিৰ ওপৰত গভীৰ জ্ঞান থকাটো বাঞ্ছনীয়। তাৰ উপৰিও শিক্ষকজনৰ বাবে বিদ্যালয় আৰু সম্প্ৰদায়ৰ গঠন আৰু ব্যৱস্থাপনাৰো জ্ঞান থকাটো অতি প্ৰয়োজনীয়। শিক্ষা অকল তথ্য পৰিবহণৰ যান্ত্ৰিক কাৰ্য নহয় আৰু শিক্ষকসকলো সকলো তথ্য যোগান ধৰা আহিলা নহয়। শিক্ষকৰ দায়িত্ব হৈছে পাঠ্যক্ৰমৰ সহায়ত শিশুৰ বাবে প্ৰয়োজনীয় জ্ঞান আগবঢ়োৱা আৰু শিশুসকলৰ ক্ষমতা অনুসৰি সেই জ্ঞান আহৰণত তেওঁলোকক সহায় কৰা। আজিৰ শিক্ষা ব্যৱস্থাত শিক্ষাক শ্ৰেণীকোঠাৰ বেৰৰ মাজত আবদ্ধ কৰি ৰাখিলেই নহ'ব, চৌপাশৰ পৰিৱেশৰ লগত শিক্ষাক জড়িত কৰিব পাৰিব লাগিব আৰু যিমান পাৰি পাঠ্যক্ৰমখনক পাঠ্যপুথি কেন্দ্ৰিক নকৰি জীৱনৰ লগত সংযোগ কৰিব পাৰিব লাগিব। আমি যদি আজিৰ বিদ্যালয় আৰু আমাৰ পঢ়াযুগৰ বিদ্যালয়ৰ তুলনা কৰোঁ বহুতো কথা মনলৈ আহিব, যেনে বিদ্যালয়ৰ দূৰত্ব, শৌচাগাৰৰ শ্ৰেণীকোঠাৰ সংখ্যা, শৌচাগাৰ আৰু খোৱাপানীৰ সুবিধা আদি। গুণগত শিক্ষা, শিক্ষাৰ ক্ষেত্ৰত সমতা আৰু সকলোৰে বাবে শিক্ষা, এই তিনিওটা হৈছে সৰ্বশিক্ষা অভিযানৰ মূল মন্ত্ৰ। শিশুক ভাল শিক্ষা প্ৰদানৰ বাবে, বিদ্যালয়ৰ বিকাশৰ বাবে সৰ্বশিক্ষা অভিযানে কেতবোৰ নিৰ্দেশনা জাৰি কৰিছে। সেইবোৰ হৈছে এনেধৰণৰ: মানুহৰ বসতি অঞ্চলৰ 1 কিলোমিটাৰ দূৰত্বৰ ভিতৰত প্ৰাথমিক বিদ্যালয় স্থাপন কৰিব লাগে, 2খন প্ৰাথমিক বিদ্যালয়ৰ মাজত এখন উচ্চ প্ৰাথমিক বিদ্যালয় থাকিব লাগে, প্ৰত্যেক প্ৰাথমিক বিদ্যালয়ত কমেও 2জন শিক্ষক, বাৰান্দাৰে সৈতে 2টা শ্ৰেণীকোঠা থকাটো উচিত, শিক্ষকৰ বাবেও কোঠা থাকিব লাগে, উচ্চ প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ বাবে এটা কোঠা থাকিব লাগে যাতে বিদ্যালয়ৰ কাম কাজ সুচাৰুৰূপে পালন কৰিব পাৰি। পাঠ্যপুথিক শিক্ষণ প্ৰক্ৰিয়াৰ মেৰুদণ্ড বুলি কোৱা হয়, গতিকে বিদ্যালয়সমূহত বিনামূলীয়া পাঠ্যপুথি প্ৰদানৰ ব্যৱস্থা থকাটো বাঞ্ছনীয়। প্ৰাথমিক স্তৰত শিশুৰ বুদ্ধিগত বিকাশ প্ৰক্ৰিয়া চলি থাকে, সেয়ে শিক্ষণ সঁজুলিৰ ব্যৱহাৰ এই স্তৰত বাঞ্ছনীয়, যি শিশুৰ বোধশক্তিৰ বিকাশত সহায় কৰে। শিকণ আৰু শিক্ষণৰ সঁজুলি স্থান অনুসৰি বেলেগ বেলেগ হয়, গতিকে প্ৰত্যেক বিদ্যালয়ত এই সঁজুলি ক্ৰয়ৰ বাবে 10,000 টকাকৈ দিব লাগে। ইয়াৰ উপৰিও বিদ্যালয়ৰ ভৱন, আচবাব, আন সুবিধা আদিৰ বাবেও পুঁজিৰ প্ৰয়োজন হয় আৰু সেয়ে বিদ্যালয়ত অৰ্থ সাহায্য প্ৰদান কৰিব লাগে। টকাৰ যাতে অপব্যৱহাৰ নহয় তাৰ প্ৰতিও বিদ্যালয় কমিটিয়ে চকু দিয়া উচিত। সঁজুলিৰ কোনো বিসংগতি ঘটিলে তাক সলনি কৰিবলৈ বছৰত 2,000 টকাকৈ প্ৰদান কৰা হয়। এই অভিযানে বিশেষভাৱে সক্ষম শিশুসকলৰ বাবে সুবিধা প্ৰদান কৰাত যথেষ্ট গুৰুত্ব দিছে আৰু সেয়ে বিদ্যালয়ত বিশেষভাৱে সক্ষম শিশুক নামভৰ্তি কৰোৱাৰ বাবদ বিদ্যালয়লৈ প্ৰতিজন এনে শিশুৰ বাবে 12,000 টকাকৈ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে। নেশ্যনেল নলেজ কমিশ্যনৰ মতে শিক্ষক হ'ল বিদ্যালয়ৰ আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ অংগ। আমাৰ দেশত এতিয়াও বহুতো শিক্ষিত, দক্ষ আৰু কৰ্মৰ প্ৰতি আগ্ৰহী শিক্ষকৰ অভাৱ। এজন শিক্ষকে বিদ্যালয়ৰ বহল পৰিসৰত কাম কৰি সমাজ আৰু সম্প্ৰদায়ক বহুলভাৱে ঘটি থকা সামাজিক, অৰ্থনৈতিক আৰু ৰাজনৈতিক পৰিৱৰ্তনৰ সৈতে চিনাকি কৰি দিয়াত মুখ্য ভূমিকা পালন কৰে। গতিকে শিক্ষকতা বৃত্তিৰ দায়িত্ব বহু বিস্তৃত বুলি আমি ক'ব পাৰোঁ। সেয়ে শিক্ষকতা বৃত্তিৰ বৈশিষ্ট্যবোৰ শিক্ষক হিচাপে যদি আমি নাজানো, আমি আমাৰ দায়িত্ব সফলভাৱে পালন নিশ্চয় কৰিব নোৱাৰিম। সেয়ে আমি শিক্ষকৰ বৃত্তিগত প্ৰশিক্ষণৰ বিষয়ে আলোচনা কৰাৰ আগতে শিক্ষকতা বৃত্তিৰ বৈশিষ্ট্যসমূহ জানি লওঁচোন। শিক্ষকতাৰ বাবে বিশেষ দক্ষতা আৰু প্ৰশিক্ষণৰ প্ৰয়োজন হয়। ই অকল কোনো এটা বিষয়ৰ জ্ঞান ছাত্ৰ ছাত্ৰীলৈ প্ৰেৰণ কৰাই নহয়, শিক্ষকৰ দায়িত্ব যত্নশীল পৰিকল্পনা আৰু ব্যৱস্থাপনাৰ দ্বাৰা শিক্ষাৰ্থীসকলক শিকোৱাটো। ওপৰে ওপৰে চালে শিক্ষণ কাৰ্যটো বৰ সাধাৰণ, বৰ সহজ যেন লাগে, যদিও আচলতে বিশ্লেষণ, সংশ্লেষণ আদি বহুতো বৈজ্ঞানিক প্ৰক্ৰিয়া ইয়াৰ লগত জড়িত হৈ থাকে। ইয়াত নৈতিকতাও জড়িত হৈ থাকে, কিয়নো ই বৃত্তিগত সফলতাৰ এক অবিচ্ছেদ্য অংগ। উচ্চ খাপৰ বৃত্তি হিচাপে শিক্ষকতাৰ লগত মূল্যবোধ আৰু পৰোপকাৰতা আদি মানৱীয় গুণ জড়িত হৈ থাকে।
শিক্ষকতা বৃত্তিত অন্তৰ্ভুক্তিৰ সময়ত এক দীঘলীয়া প্ৰশিক্ষণৰ প্ৰয়োজন হয়। তদুপৰি চাকৰিকালতো প্ৰশিক্ষণৰ প্ৰয়োজন হয়, যাতে শিক্ষকসকল শেহতীয়া বিকাশ আৰু পৰিৱৰ্তনসমূহৰ বিষয়ে জ্ঞাত হয়, তেওঁলোকে সেই শেহতীয়া পৰিৱৰ্তনসমূহৰ বিষয়ে জানিব পাৰে। কোনো এটা নিৰ্দিষ্ট দলত সদস্যভুক্তিৰে দলীয় আকাংক্ষাক সুৰক্ষা প্ৰদান কৰা হয় আৰু এইবোৰক সমাজলৈ আগবঢ়াই দিয়া হয়। শিক্ষকতা বৃত্তিৰ বাবে সমাজ সেৱা অপৰিহাৰ্য। বিনামূলীয়া সেৱা নহ'লেও লক্ষ্য সদায় সমাজৰ উন্নতি আৰু বিকাশ। এই বৃত্তিৰ নিজস্ব ব্যক্তিগত সংগঠন থাকে, অৰ্থাৎ শিক্ষকসকলৰ নিজৰ কিছুমান সংগঠন থাকে। প্ৰাথমিক শিক্ষাৰ শিক্ষক, মাধ্যমিক বা উচ্চ মাধ্যমিক বা মহাবিদ্যালয় বা বিশ্ববিদ্যালয়, এনে বিভিন্ন স্তৰৰ শিক্ষকসকলৰ বাবে বৃত্তিগত সংগঠনসমূহ গঠন কৰা হয়। শিক্ষকতা বৃত্তিৰ নিজস্ব জ্ঞানৰ পদ্ধতি থাকে, অৰ্থাৎ প্ৰাথমিক শিক্ষা, মাধ্যমিক শিক্ষা, উচ্চ মাধ্যমিক শিক্ষা সকলোৰে বাবে শিকনৰ নীতি নিয়ম বা জ্ঞানৰ গঠন বেলেগ বেলেগ হয়। যিকোনো বৃত্তিয়েই সজীৱ হৈ থাকিবলৈ হ'লে তাৰ উন্নতি আৰু বিকাশ ঘটিবই লাগিব। ঠিক সেইদৰে শিক্ষকতা বৃত্তিৰো উন্নতি আৰু বিকাশ নঘটালে ইয়াৰ কাৰ্যক্ষমতা লোপ পাব। সেয়েহে এই বৃত্তিৰ বিকাশৰ বাবে বহুতো গৱেষণা কৰি থকা হৈছে আৰু এই গৱেষণাবোৰৰ ফলাফলৰ ওপৰত ভিত্তি কৰিয়েই প্ৰশিক্ষণৰ বিভিন্ন আঁচনিসমূহ গঠন কৰা হৈছে। শিক্ষকতাৰ বৃত্তিৰ প্ৰতি আগ্ৰহীজনৰ বাবে সেয়ে এই বৃত্তি গ্ৰহণ কৰাৰ আগতে প্ৰশিক্ষণ লোৱাটো বাঞ্ছনীয়। যদিও এই প্ৰশিক্ষণ দুই ধৰণৰ, কৰ্মৰত অৱস্থাৰ প্ৰশিক্ষণ আৰু প্ৰাক কৰ্মৰত অৱস্থাৰ প্ৰশিক্ষণ। আমি ইয়াত কৰ্মৰত অৱস্থাৰ প্ৰশিক্ষণৰ বিষয়েহে আলোচনা কৰিম। অৱশ্যে তাৰ আগতে আমি শিক্ষকৰ বহুমুখী ভূমিকাৰ বিষয়ে অলপ আলোচনা কৰি ল'ম। কোঠাৰী আয়োগ বা শিক্ষা আয়োগ, তাত কোৱা হৈছিল ভাৰতৰ ভৱিষ্যত ইয়াৰ শ্ৰেণীকোঠাসমূহতেই গঢ় লৈ উঠিছে। ৰাষ্ট্ৰীয় শিক্ষানীতিটো উল্লেখ কৰা হৈছে যে শিক্ষকৰ পদমৰ্যাদাই সমাজৰ সাংস্কৃতিক আৰু সামাজিক পৰিৱেশকে প্ৰতিফলিত কৰে। কোনো মানুহে আচলতে শিক্ষকৰ পদমৰ্যাদাতকৈ ওপৰলৈ উঠিব নোৱাৰে। এনেধৰণৰ কথা, এনেধৰণৰ ভাৱধাৰাই আচলতে শিক্ষকৰ ভূমিকাকে প্ৰতিফলিত কৰে। মানুহৰ জ্ঞানৰ প্ৰতি যি হেঁপাহ, যি স্পৃহা, তাক শিক্ষকজনেই পূৰণ কৰিব লাগে। সমাজৰ বিকাশত শিক্ষকৰ ভূমিকা ইমান গুৰুত্বপূৰ্ণ হোৱাৰ পিছতো কিন্তু বৃত্তি হিচাপে শিক্ষকতাৰ যিমান বিকাশ হ'ব লাগিছিল সিমানখিনি হোৱা নাই। দেশ এখনৰ প্ৰগতিৰ আৰু বিকাশৰ বাবে আধুনিক সৃষ্টিশীল শিক্ষা ব্যৱস্থাত যেনেদৰে প্ৰয়োজন, ঠিক তেনেদৰেই এটা শিক্ষা ব্যৱস্থাৰ বাবে দক্ষ, কৌশলী, স্পৰ্শকাতৰ আৰু আগ্ৰহী শিক্ষক অতি প্ৰয়োজনীয়। আৰু এই প্ৰসংগতে শিক্ষকৰ বৃত্তিমূলক প্ৰশিক্ষণৰ গুৰুত্ব আহি পৰে। শিক্ষকৰ শিক্ষাগত আৰু বৃত্তিমূলক মৰ্যাদা হৈছে শিক্ষা ব্যৱস্থাৰ মূল আৰু ইয়াৰ ওপৰত ভিত্তি কৰিয়েই শিক্ষাৰ লক্ষ্য আহৰণ কৰিব পাৰি। সেয়েহে শিক্ষকৰ মানদণ্ডৰ বিকাশ ঘটাবৰ বাবে শিক্ষক শিক্ষা ব্যৱস্থাৰ যোগেদি শিক্ষকতা কৰি থকা অৱস্থাত শিক্ষকসকলক আৰু যি শিক্ষকতাক বৃত্তি হিচাপে ল'ব বিচাৰে তেওঁলোকক কৰ্মৰত হোৱাৰ আগতে প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰা হৈছে। আমাৰ কথাতে কয় নহয়, এটা জ্বলি থকা চাকিয়েহে আন এটা চাকি জ্বলাব পাৰে। ঠিক তেনেদৰে এজন শিক্ষক যি শিকে তেওঁহে আচলতে শিকাব পাৰে। এজন শিক্ষক আচলতে বহু বেলেগ বেলেগ ধৰণৰ ভূমিকা পালন কৰিব লাগে। তেওঁ শিক্ষাত প্ৰবন্ধকৰ বা পৰিচালক হিচাপে কাম কৰে। তেওঁৰ এই বিভিন্ন ভূমিকাসমূহ হ'ল, শ্ৰেণীকোঠাত শিক্ষকে নিৰ্দেশক আৰু সহায়কাৰীৰ ভূমিকা পালন কৰে। শিক্ষণ প্ৰক্ৰিয়াৰ সকলোবোৰ কাৰ্যকলাপ তেওঁ পৰিচালনা কৰে। তেওঁ এই ক্ষেত্ৰত প্ৰবন্ধকৰ ভূমিকা পালন কৰে। পৰামৰ্শদাতা হিচাপে এজন শিক্ষকে ছাত্ৰ ছাত্ৰীৰ জীৱনৰ সম্ভাৱনাপূৰ্ণ বিকাশৰ সহায় হোৱাত উদগনি যোগায়। বিদ্যালয়ৰ সমস্যাসমূহৰ সফল সমাধানৰ বাবে যেতিয়া শিক্ষকে গৱেষণা কৰে, একশ্যন ৰিচাৰ্চ, তেতিয়া এটা নতুন কৌশল উদ্ভাৱন কৰে আৰু তেতিয়া তেওঁ জ্ঞানৰ উৎপাদকৰ ভূমিকা পালন কৰে।
শিক্ষক হৈছে বিদ্যালয় আৰু সম্প্ৰদায়ৰ মাজৰ হেতু স্বৰূপ। তেওঁ সামাজিক পৰিৱৰ্তনৰ মূল প্ৰতিনিধি। তেওঁৰ এই দায়িত্ব বিদ্যালয়ৰ পৰা সম্প্ৰদায় আৰু সম্প্ৰদায়ৰ পৰা গোটেই সমাজলৈকে বিস্তৃত হয়। শিক্ষক হ'ল এজন পথ প্ৰদৰ্শক যি শ্ৰেণী, বিদ্যালয় আৰু সম্প্ৰদায়ক নিজৰ নিজৰ লক্ষ্যত উপনীত হোৱাত সহায় কৰে। সৰ্বশিক্ষা অভিযানে বিদ্যালয় ব্যৱস্থাৰ পৰিৱৰ্তনত যে শিক্ষকৰ ভূমিকাই মূল তাক অনুভৱ কৰিছে আৰু সেয়ে এই অভিযানে শিক্ষকৰ কিছুমান ভূমিকা বা দায়িত্ব ধাৰ্য কৰিছে। সেইবোৰ হ'ল বিদ্যালয়ত নামভৰ্তি নকৰা শিশুক শিক্ষা প্ৰদান কৰা। এই অভিযানে যত্ন কৰিছে যাতে কোনো শিক্ষা গ্ৰহণৰ পৰা বাদ নপৰে, সকলোৰে বাবে শিক্ষা এই মন্ত্ৰ সফল হয়। সেয়ে বিদ্যালয়ত নামভৰ্তি নকৰা শিশুকো শিকোৱাটো এজন শিক্ষকৰ দায়িত্বৰূপে সৰ্বশিক্ষা অভিযানে ধাৰ্য কৰিছে। বৈষম্য দূৰ কৰা, অৰ্থাৎ বিদ্যালয়ত শিক্ষকেই মূল আৰু বিদ্যালয়ত আগৰ পৰা প্ৰচলিত যিবোৰ বৈষম্যমূলক নীতি, লিংগভিত্তিকেই হওক বা সামাজিক শ্ৰেণীবিভাগ বা মৰ্যাদাভিত্তিকেই হওক, শিক্ষকজনে দূৰ কৰাটো উচিত। সকলোকে শ্ৰেণীকোঠাত অন্তৰ্ভুক্ত কৰা, প্ৰাক কৰ্মৰত অৱস্থাৰ প্ৰশিক্ষণৰ সময়ৰ পৰা শিক্ষকক একেটা শ্ৰেণীকোঠাতে বৈষম্য ত্যাগ কৰি শিক্ষা প্ৰদান কৰাৰ বিষয়ে অনুভূতিশীল কৰি গঢ়ি তোলাত গুৰুত্ব দিয়া হৈছে। শিশুক শিক্ষা আৰু প্ৰশিক্ষণসমূহত সমল ব্যক্তিৰ দ্বাৰা বিশেষভাৱে তৈয়াৰী আহিলা ব্যৱহাৰ কৰি প্ৰশিক্ষণ দিব লাগে আৰু লগতে কৰ্মৰত শিক্ষকৰ বাবেও প্ৰশিক্ষণ অনুষ্ঠিত কৰিব লাগে। ইয়াৰ পিছত শিক্ষকৰ আচৰণবিধিও ওপৰতো সৰ্বশিক্ষা অভিযানে গুৰুত্ব প্ৰদান কৰিছিল। শিশুৰ শাস্তি, শোষণ আদিবোৰ শিক্ষাৰ অধিকাৰ আইনৰ দ্বাৰা নিষেধ কৰা হৈছে। বিদ্যালয়ত প্ৰচলিত কেতবোৰ বদভ্যাস যেনে অকল ছোৱালীক চাফাই কামত লগোৱা, অনুসূচিত জাতিৰ ল'ৰা ছোৱালীক লগোৱাৰ দৰে ব্যৱহাৰ কৰা আদিবোৰ বন্ধ কৰিবলৈ দৃঢ় পদক্ষেপ হাতত লোৱা আৰু লগতে এইবোৰৰ পুনৰাবৃত্তি হৈছে নেকি তাক নিৰীক্ষণ কৰা। সৰ্বশিক্ষা অভিযানে ফলপ্ৰসূ শিকণৰ আহিলা তৈয়াৰ কৰাত গুৰুত্ব দিছে, কিয়নো এই আহিলাৰ দ্বাৰা শ্ৰেণীকোঠাৰ নিয়মৰ বিকাশ ঘটাই শিক্ষকক সহায় আগবঢ়াব পাৰি, যাৰ যোগেৰে সামাজিক বৈষম্য আঁতৰাব পাৰি। বিদ্যালয় বিকাশৰ আঁচনিসমূহৰ ব্যৱস্থাপনা কৰাও এই অভিযানে আন এটা গুৰুত্বপূৰ্ণ বিষয় হিচাপে গণ্য কৰিছে। বিদ্যালয়ৰ বিকাশৰ বাবে ন ন আঁচনি গ্ৰহণ কৰা আৰু সম্প্ৰদায়ৰ সহায়ত তাক কাৰ্যত পৰিণত কৰাত এই আঁচনিয়ে গুৰুত্ব আৰোপ কৰিছে। বিদ্যালয় আৰু সম্প্ৰদায় তথা সমাজৰ মাজৰ সম্পৰ্ক ছাত্ৰ ছাত্ৰীৰ শিক্ষা তথা পূৰ্ণ বিকাশৰ বাবে অতি প্ৰয়োজনীয়। অভিভাৱক আৰু আন আন ব্যক্তিসকলক বিদ্যালয়ৰ ভিন ভিন কাৰ্যত জড়িত কৰি এই সম্পৰ্ক সুদৃঢ় কৰিব পাৰি। এনেধৰণৰ কাৰ্যত শিক্ষক এজনৰ ভূমিকা হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ। শিক্ষাক্ষেত্ৰৰ লগত জড়িত আন কোনেও এনে কাৰ্যসমূহ সম্পন্ন কৰাৰ কোনো সুযোগ নাপায়। এনেধৰণৰ কাৰ্যসমূহ আৰু লগতে আন সকলোবোৰ কাৰ্য সুকলমে পালন কৰিবলৈ হ'লে শিক্ষকজনক প্ৰশিক্ষণৰ প্ৰয়োজন, শিক্ষকজনক বৃত্তিগত বিকাশৰ প্ৰয়োজন। শিক্ষকজনৰ বৃত্তিগত বিকাশ এনে এটা প্ৰশিক্ষণ য'ত বহুতো দিশ জড়িত হৈ থাকে। উদাহৰণস্বৰূপে ব্যক্তিত্বৰ বিকাশ, পাঠ্যক্ৰম প্ৰস্তুতকৰণৰ কৌশল, ব্যৱস্থাপনা কৌশল ইত্যাদি ইত্যাদি। আজিৰ বৈজ্ঞানিক প্ৰযুক্তিৰ পৃথিৱীত মিনিতে মিনিতে নতুন আৱিষ্কাৰৰ ফলস্বৰূপে পৰিৱৰ্তনশীল পৃথিৱীত এজন শিক্ষকে নিজকে পৰিৱৰ্তনৰ লগত খাপ খুৱাই লোৱাটো বাঞ্ছনীয়। নিজকে আপডেট কৰি তেওঁ ৰাখিবই লাগিব। ল'ৰা ছোৱালীক শিকোৱাৰ আগে নিজে শিকি ল'ব লাগিব। সাধাৰণতে কৰ্মৰত অৱস্থাত শিক্ষক এজনে দুই ধৰণে শিক্ষা লাভ কৰে বা প্ৰশিক্ষণ লাভ কৰে। প্ৰথমটো হৈছে শিক্ষানুষ্ঠানৰ দ্বাৰা আয়োজিত প্ৰশিক্ষণ, য'ত সমল ব্যক্তি আহি প্ৰশিক্ষণ প্ৰদান কৰে। আৰু দ্বিতীয়টো ধৰণ হৈছে আত্মশিকণ, বন্ধু তথা সহকৰ্মীৰ লগত কাম কৰোঁতে শিকা আৰু সম্প্ৰদায়ৰ লগত ভাৱ বিনিময়ৰ যোগেদি শিকণ কাৰ্য। ইয়াৰে দ্বিতীয় ধৰণৰ প্ৰশিক্ষণ শিক্ষকসকলে অনবৰতে লাভ কৰি থাকে। সেয়ে প্ৰথম ধৰণৰ অৰ্থাৎ শিক্ষানুষ্ঠানৰ দ্বাৰা আয়োজিত সমল ব্যক্তিৰ দ্বাৰা দিয়া প্ৰশিক্ষণৰ ওপৰত বেছি গুৰুত্ব আৰোপ কৰা হয়, কিয়নো এনে প্ৰশিক্ষণ বেছি সংগঠিত আৰু নিয়ন্ত্ৰিত। এই কৰ্মৰত অৱস্থাত দিয়া প্ৰশিক্ষণৰ বিভিন্ন আৰ্হি আছে। প্ৰথমটো আৰ্হি হৈছে
মুখামুখিকৈ দিয়া প্ৰশিক্ষণ, য'ত প্ৰশিক্ষণ কেন্দ্ৰত সমল ব্যক্তিৰ দ্বাৰা শ্ৰেণীকোঠাৰ শিক্ষাৰে শিক্ষকজনক প্ৰশিক্ষণ দিয়া হয়। কেচকেড আৰ্হি ইয়াৰ দ্বিতীয়টো আৰ্হি। ইয়াত দুটাৰ পৰা তিনিটা স্তৰ থাকে। প্ৰথমতে মূল সমল ব্যক্তিক প্ৰশিক্ষণ দিয়া হয়। দ্বিতীয় স্তৰত মূল সমল ব্যক্তিৰ দ্বাৰা সমল ব্যক্তিক প্ৰশিক্ষণ দিয়া হয়। আৰু তৃতীয়টো স্তৰত এই সমল ব্যক্তিসকলে শিক্ষকসকলক প্ৰশিক্ষণ প্ৰদান কৰে। তৃতীয়টো আৰ্হি হৈছে দূৰৱৰ্তী শিক্ষাৰ আৰ্হি। এনে আৰ্হিত ছপা সামগ্ৰী, দৃশ্যশ্ৰাৱ্য আহিলা, ছবি, চলচ্চিত্ৰ, ফটো, ইণ্টাৰনেটত উপলব্ধ সম্পদ আদিৰ দ্বাৰা শিক্ষকক প্ৰশিক্ষণ দিয়া হয়। ইয়াৰ উপৰিও যদি শিক্ষকজনে নিজৰ কৰ্মস্থলীৰ পৰা বাহিৰলৈ গৈ বেলেগ অনুষ্ঠানত প্ৰশিক্ষণ লাভ কৰে, তেওঁক নিজৰ অনুষ্ঠানত সমল ব্যক্তি হিচাপে ব্যৱহাৰ কৰা হয়। অৰ্থাৎ তেওঁক তেওঁৰ সহকৰ্মীসকলক শিক্ষিত তথা প্ৰশিক্ষিত কৰিবলৈ দিয়া হয়। আৰু এনেদৰে বহুখিনি অপ্ৰশিক্ষিত শিক্ষকক প্ৰশিক্ষিত কৰি তুলিব পাৰি। শিক্ষাৰ্থীসকল, আজিৰ পাঠ আমি ইমানতে সামৰিব বিচাৰিছোঁ। আশা কৰোঁ আজিৰ এই পাঠৰ পৰা আপোনালোক উপকৃত হৈছে। আগলৈ পুনৰ লগ পাম। নমস্কাৰ, ধন্যবাদ।